আৰু এই মুহূৰ্তৰ আন কিছু খবৰ কংগ্ৰেছৰ দখলত থকা কলিয়াবৰ লোকসভা সমষ্টি উদ্ধাৰ অভিযানত নামি পৰিছে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰণ ৰিজিজু ইতিমধ্যে এই দায়িত্ব এই সমষ্টিবোৰৰ দায়িত্ব ভগাই দিয়া হৈছে আৰু কিৰণ ৰিজিজুৰ দায়িত্বটো আছে এটা সমষ্টি উদ্ধাৰ কৰাৰ দায়িত্ব তেওঁ লৈছে কংগ্ৰেছৰ দখলত থকা যি কলিয়াবৰ লোকসভা সমষ্টি য'ত বৰ্তমান কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ আছে সেই গৌৰৱ গগৈৰ ঘাটিত বৰ্তমান অভিযান বা উদ্ধাৰ অভিযানত নামি পৰিছে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰণ ৰিজিজু অসমৰ এই তিনিটা লোকসভা সমষ্টিৰ দায়িত্ব কেন্দ্ৰীয় নেতৃত্বই অৰ্পণ কৰিছে তেওঁক কিৰণ ৰিজিজুক এই দায়িত্ব অৰ্পণ কৰা হৈছে সমষ্টিকেইটা পুনৰ বিজেপিয়ে দখল কৰিবলৈ বিচাৰিছে বিজেপিৰ হাতলৈ সমষ্টিকেইটা আনিবলৈ বিচাৰিছে আৰু ইয়াৰ ভিতৰত অন্যতম হৈছে গৌৰৱ গগৈৰ দখলত থকা কলিয়াবৰ লোকসভা সমষ্টি 2024 চনত কলিয়াবৰ উদ্ধাৰৰ লক্ষ্যৰে বোকাখাত আৰু কলিয়াবৰত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী দলীয় নেতা কৰ্মীৰ সৈতে কলিয়াবৰ উদ্ধাৰৰ যি ৰণকৌশল সেয়া প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছে কিৰণ ৰিজিজু আমি পুনৰবাৰ কম যে স্থানীয় নেতৃত্বৰ সৈতে কিৰণ ৰিজিজুৰ আলোচনা হৈছে বৈঠক হৈছে ক'ত বিজেপি আৰু কাম কৰিবলগীয়া আছে বিজেপিয়ে কেনেকৈ উদ্ধাৰ কৰিব পাৰিব কলিয়াবৰ নিজৰ দখললৈ কেনেকৈ আনিব পাৰিব কলিয়াবৰ য'ত বৰ্তমান কংগ্ৰেছৰ দখল বা কংগ্ৰেছৰ য'ত বৰ্তমান ভেটি তাত বিজেপিয়ে কেনেকৈ সুমুৱাব পাৰিব সেয়েহে গোটেই প্ৰসংগটো লৈ নেতা কৰ্মীৰ সৈতে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰণ ৰিজিজু বাৰ্তালাপত মিলিত হৈছে কলিয়াবৰত ভৰালী নামঘৰ উপস্থিত হৈ আশীৰ্বাদ ললে মন্ত্ৰীগৰাকীয়ে ৰাইজৰ স্বাৰ্থতে কলিয়াবৰকে ধৰি কংগ্ৰেছৰ দখলত থকা আন সমষ্টি বিজেপিৰ হাতলৈ আহিব লাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে কিৰণ ৰিজিজুৱে উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ দখলতে আছে কলিয়াবৰ সমষ্টি কংগ্ৰেছৰ এম পি আছে তাত বহুত লোকচান হৈ আছে আৰু য'ত য'ত বিজেপিৰ এম পি আছে লোকসভাৰ তাৰ লাভ পাব্লিক পাই আছে সেইটো কাৰণে বিজেপিৰ ছিট লাগে সেইটো বিজেপি পাৰ্টিৰ কাৰণে নাই বিজেপি জিকাটো দৰকাৰ আছে কাৰণ পাব্লিকৰ কাৰণে এইটো লাভ আছে আৰু বিজেপিৰ এম পি নাথাকিলে ইমান যোজনা চলি আছে এইটো এটা গেপ নিচিনা হৈ যায় সেইটো কাৰণে বিজেপি এম পি জিকাটো বহুত দৰকাৰ আছে সেইটো কাৰণে চবেই মিলি কিনি কাম কৰিব লাগে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাতটো মজবুত কৰিবৰ কাৰণে পুৰা নৰ্থ ইষ্টটো মেক্সিমাম কণ্ট্ৰিবিউশ্যন অহা বছৰত আমি দিব সেইটো কাৰণে চবেই লাগি আছে লোকসভাৰ ইলেকশ্যন ডিষ্ট্ৰিক্টৰ পৰা কলিয়াবৰ আৰু নগাঁও এইপিনত আছে আৰু বৰপেটা গুৱাহাটীৰ পৰা এই পাৰত আছে সেই তিনিটা লোকসভা সমষ্টি চাই কিনি মই যি এতিয়ালৈকে ফিডবেক পাইছে আমাৰ বিজেপিৰ কাৰণে বহুত পজিটিভ আছে কেন্দ্ৰীয় ন্যায় আৰু আইন মন্ত্ৰী কিৰণ ৰিজিজুৰ লগত আমাৰ বোকাখাত শ্ৰী শ্ৰী সত্যনাৰায়ণ সেৱা সদনত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত মত বিনিময় অনুষ্ঠান হয় আৰু সেই মত বিনিময়ত এজন বোকখেতিয়া হিচাপে আমি বোকাখাতৰ কেইটামান বাস্তৱ সমস্যা আমি দাঙি ধৰিছোঁ তাৰ ভিতৰত বিশেষকৈ ইক' চেঞ্চিটিভ জোনৰ যিটো সমস্যা ন ডেভেলপমেণ্ট জোনৰ যিটো সমস্যা এই দুটা সমস্যা বিশেষভাৱে উল্লেখ কৰা হৈছে তদুপৰি জখলা বন্ধাৰ পৰা বাদুলিপাৰলৈকে যি ৰেল সংযোগৰ যি ব্যৱস্থা ইতিমধ্যে ছাৰ্ভে আপোনালোকে গম পায় যে ছাৰ্ভে হৈছে আজিও ছাৰ্ভে হৈ আছে এই ছাৰ্ভে খৰতকীয়া কৰিব লাগে আৰু সোনকালে এই ৰেল লাইনৰ যিটো সংযোগ আমাৰ পুৰণা যিসকল বহু পুৰণা দাবী আছিল এইটো তৎকালে কৰিবৰ কাৰণে আমি কেন্দ্ৰীয় ন্যায়মন্ত্ৰী আমি অনুৰোধ জনাইছোঁ তদুপৰি বিশেষকৈ বোকাখাতৰ মহকুমা হ'ল কিন্তু ইয়াৰ লগত সংলগ্ন কাৰ্যালয়সমূহ আজি সম্পূৰ্ণৰূপে নহ'লে এই সম্পৰ্কতো আমাৰ দুই এজন বক্তাই বক্তব্য প্ৰদান কৰিছে বোকাখাতৰ তাৰ জিলা বা মহকুমা পুথিভঁৰাল সম্পূৰ্ণ উন্নত হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ তদুপৰি বোকাখাতৰ যিটো পুৰণা দাবী যে টুৰিষ্ট টাউন হিচাপে পৰ্যটক নগৰী হিচাপে গঢ়ি তুলিব লাগে সেইটো দাবীও আমি তেখেতক উত্থাপন কৰিছোঁ